মাজতে এফালে দেখিবলৈ পোৱা গৈছে পোহৰ উৎসৱ দীপাৱলীৰ ব্যাপক প্ৰস্তুতি আনফালে ৰাজ্যখনত দেখিবলৈ পোৱা গৈছে খৰাঙৰ বতৰটো বানপানী আৰু এতিয়া ফেনে ফুটুকাৰে বাঢ়িছে কপিলী নদীৰ বাঢ়নি পানী 2004 চনত অহা বাঢ়নি পানী এতিয়া অভিলেখ ভংগৰ দিশে কপিলী নদীৰ বাঢ়নি পানী শংকিত হৈ পৰিছে খেৰণীৰ কপিলী পৰিয়াল ৰাইজ কেইবাটাও পৰিয়ালৰ এতিয়া বাসগৃহ নৈৰ বাঢ়নি পানীত এতিয়া যা যোৱাৰ সম্ভাৱনা কৃষিভূমি এতিয়া প্লাবিত হৈছে কপিলী নদী গৰাখত উটি গৈছে পশুধন বয় বস্তু আৰু সা সম্পত্তি আৰু এতিয়াও সাৰ পোৱা নাই জিলা প্ৰশাসন আৰু এনেদৰে এতিয়া খৰাঙতো নদীৰ জলপৃষ্ঠ বঢ়া দেখিবলৈ পোৱা গৈছে এখন ৰাজ্যত উল্লেখ্য যে এতিয়া কপিলী নৈত জলপৃষ্ঠ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে উল্লেখ্য যে কেইবাদিনৰ পৰা নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলত এনেদৰে এতিয়া ফেনে ফুটুকাৰে বাঢ়িছে কপিলী নদীৰ বাঢ়নি পানী উল্লেখ্য যে 2004 চনত অহা বাঢ়নি পানী এতিয়া অভিলেখ ভংগৰ দিশে দেখিবলৈ পোৱা গৈছে কপিলী নদীৰ বাঢ়নি পানী যাৰ ফলত এতিয়া শংকিত হৈ পৰিছে কপিলী পৰিয়াল ৰাইজ উল্লেখ্য যে এফালে এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তত পোহৰ উৎসৱ দীপাৱলীক এতিয়া আদৰিবলৈ ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে ৰাজ্যবাসীৰ মাজত কিন্তু এতিয়া কপিলী পৰিয়াল ৰাইজৰ এতিয়া গৃহভূমি পশুধন তথা ব্যয় বস্তু আৰু সা সম্পত্তি এতিয়া যা যোৱাৰ উপক্ৰম হৈছে কপিলী নদীৰ বাঢ়নি পানী উল্লেখ্য যে বৰ্তমানলৈকে কেইবাটাও পৰিয়ালৰ বাসগৃহ ইতিমধ্যে নৈৰ বাঢ়নি পানীত জাহ গৈছে আৰু লগতে শ শ কৃষিভূমি এতিয়া প্লাবিত হৈছে কপিলী নদীৰ বাঢ়নি পানীত কিন্তু এই ক্ষেত্ৰত এতিয়াও নিৰ্ধাৰিত অৱস্থাত দেখিবলৈ পোৱা গৈছে জিলা প্ৰশাসনক আমাৰ এই হেৰেন নেপালী বস্তিৰ ৰাতি প্ৰায় 10টা বজাৰ পৰা আৰম্ভ হৈছে কিন্তু পানী ভৰাটো আৰু প্ৰায় 12টা 1টা বজাৰ পৰা ঘৰে ঘৰে পানীটো সোমাইছে নাপায় বিচনাৰ তলত পানী আৰু ঘৰত পোহা যিবিলাক হেৰি জন্তুবোৰ আছিলে গাহৰি আছিলে হাঁহ চৰাই আৰু বাচন বৰ্তন আদি সকলো বস্তু উটুৱাই লৈ যায় গতিকে ৰাইজে এতিয়া বহুত কষ্ট ভুগিব লগা হৈছে ৰাতিপুৱাৰ পৰা ৰাইজে খাব পোৱা নাই গতিকে এতিয়াও ঘৰত পানী হৈ আছে আৰু ঘৰৰ এনেকুৱা কণ্ডিশ্যন হৈ আছে প্ৰায় আমাৰ গাঁৱত নেপালী বস্তিত 50টা